ছাত্ৰী তথা বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলোৱে ভালে আছা তো আজি আকৌ তোমালোকৰ বাবে লৈ আহিছোঁ এটি নতুন ভিডিঅ' আজিৰ ভিডিঅ'টোত আলোচনা কৰিম যিখন তোমালোকৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ এছামিছ ছাবজেক্ট আছে সেই ছাবজেক্টখনৰ দ্বিতীয় অধ্যায় দিয়া আছে অসমত মহাত্মা গান্ধীৰ পোনপ্ৰথম পদাৰ্পণ এই পাৰ্টটিৰ সাৰাংশ আমি পাৰ্ট ওৱানত আলোচনা কৰিছোঁ ত' এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব তোমালোকে সেই ভিডিঅ'টো চাই ল'বা ত' আজি আলোচনা কৰিম এক নম্বৰী প্ৰশ্ন উত্তৰৰ পৰা চোৱা এক নম্বৰী প্ৰশ্ন আৰ্হিত দিয়া আছে প্ৰথম প্ৰশ্ন মহাত্মা গান্ধীয়ে কেতিয়া প্ৰথমবাৰৰ বাবে অসম ভ্ৰমণ কৰিছিল উত্তৰ চোৱা ঊনৈছশ একৈছ চনৰ আগষ্ট মাহত তাৰপিছত দুই নম্বৰ প্ৰশ্ন চোৱা পদ্মনাথ গোহাঁই বৰুৱাৰ আত্মজীৱনীখনৰ নাম কি বা নাম লিখা উত্তৰ হ'ল মোৰ সৱৰণ তিনি নম্বৰ প্ৰশ্ন চোৱা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা তাৰপিছত চোৱা অসমত মহাত্মা গান্ধীৰ পোন প্ৰথম পদাৰ্পণ শীৰ্ষক প্ৰাৰ্থী ক'ৰ পৰা সংগ্ৰহ কৰা হৈছে উত্তৰ দিয়া আছে পদ্মনাথ গোহাঁই বৰুৱাৰ মোৰ সৱৰণী নামৰ আত্মজীৱনীখনৰ পৰা বাৰ লোৱা হৈছে তাৰপিছত চোৱা পাঁচ নম্বৰ গান্ধীজীৰ সন্মানাৰ্থে পকীৰ সন্মুখত আয়োজিত মজলিচত উপস্থিত থকা চৰকাৰী খিতাপ দাম কি বা নাম লিখে উত্তৰটো হ'ব লেখক অৰ্থাৎ পদ্মনাথ গোহাঁই বৰুৱা ছয় নম্বৰ প্ৰশ্নটো চোৱা আগৰৱলা পকী কত অৱস্থিত উত্তৰটো হ'ব তেজপুৰত অৱস্থিত সাত নম্বৰ প্ৰশ্ন চোৱা পোৱা ঘণ্টা মানে কি পোৱা ঘণ্টা মানে এক ঘণ্টাৰ চাৰিভাগৰ এটা বা এভাগ অৰ্থাৎ পোন্ধৰ মিনিট তাৰপিছত চোৱা আঠ নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীৰ সম্পূৰ্ণ নাম কি চোৱা উত্তৰত কি দিয়া আছে আমি সকলোতে জানো মোহন দাস কৰমচাড গান্ধী উত্তৰত দিয়া আছে মহন্তমচাণ্ড গান্ধী ন নম্বৰ প্ৰশ্ন চোৱা লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম লিখা উত্তৰটো চোৱা মোৰ জীৱন হোঁৱৰণ পদ্মনাথ গোহাঁই বৰুৱাৰ আত্মজীৱনীখনৰ নাম হ'ল মোৰ জীৱন হোৰণ আত্মজীৱন পদ্মনাথ বৰুৱাৰ বৰুৱাৰ যিখন আত্মজীৱনী আছে সেইখনৰ নাম হ'ল জীৱন শোঁৱৰণ মোৰ শৰণ আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ জীৱন শোণখনৰ নাম হ'ল বা আত্মজীৱনীখনৰ নাম হ'ল মোৰ জীৱন শোণ তাৰপিছত চোৱা দহ নম্বৰ লেখকক কোনে আত্ম মহাত্মা গান্ধীৰ লগত পৰিচয় কৰাই দিছিল উত্তৰটো হ'ব তৰুণৰাম ফুকনে মহাত্মা গান্ধীক তৰুণৰাম ফুকনে কাৰ লগত পৰিচয় কৰাই দিছিল লেখকৰ লগত তাৰপিছত চোৱা গান্ধীজীয়ে জাহাজৰ পৰা কোন সময়ত নমাৰ কথা আছিল উত্তৰটো চোৱা ঊনৈছশ একৈছ চনৰ একৈছ আগষ্ট তাৰিখে দেওবাৰে পুৱা আঠ বজাত নমাৰ কথা আছিল বাৰু বজাত মৌচেপা মানে কি দাৰাসাৰ একেধাৰে যি বৰ্ষণ পৰি থাকে তাকে কৈছে মৌচেপা অৰ্থাৎ মহাত্মা গান্ধীয়ে যিদিনাখন অসমত প্ৰথমবাৰৰ বাবে জাহাজেৰে আহিছিল সেইদিনা দাৰাসাৰ বৰ্ষণ আছিল তাৰপিছত চোৱা তেৰ নম্বৰ পদ্মনাথ গোঁসাই বৰুৱা কোন যুগৰ প্ৰখ্যাত লেখক আছিল উত্তৰটো হ'ল জোনাকী যুগৰ পদ্মনাথ গোহাঁই বৰুৱাই কোন ঠাইত জন্মগ্ৰহণ কৰিছিল উত্তৰটো হ'ল লখিমপুৰ জিলাৰ নগা নকাৰী গাঁৱত পোন্ধৰ নম্বৰ বিজুলী আলোচনীখন কোনে সম্পাদনা কৰিছিল পদ্মনাথ গোহাঁই বৰুৱা কৃষ্ণভংগী মানে কি কৃষ্ণই কৰা শৰীৰৰ ভাজ বা ভংগীমা সোতৰ নম্বৰ পদ্মনাথ গোহাঁই বৰুৱাৰ তথ্যমূলক গ্ৰন্থৰ নাম কি উত্তৰটো হ'ব শ্ৰীকৃষ্ণ ঊনৈছশ সোতৰ চনত স্থাপিত হোৱা অসম সাহিত্য সভাৰ প্ৰথম সভাপতিজনৰ নাম কি পদ্মনাথ গোহাঁই বৰুৱা সতৰঞ্চী মানে কি নানাভৰণীয়া কপাহী ঢলিচা সতৰঞ্চী মানে হ'ল নানাভৰণীয়া কপাহী ঢলিচা বৰষুণৰভাৱে আমি কিয় অপেক্ষা কৰিম মেঘৰ কাম মেঘে কৰি আছে আমাৰ কাম আমি কৰগৈ এই বুলি কোনে কৈছে মহাত্মা গান্ধীজীয়ে কৈছে মছলিছ মানে কি উত্তৰটো চোৱা সভা বা বৌঠুক মজলিচ মানে হল সবা বা বৈঠক মহাত্মা গান্ধীয়ে কি ভাষাত ভাৰত ভ্ৰমণৰ উদ্দেশ্য ব্য়া কৰিছিল হিন্দী গুজৰাটী ভাষাত তাৰপিছত চোৱা এতিয়া তোমালোকে পাই গলা দুই নম্বৰী প্ৰশ্নটোৰ দুই নম্বৰী প্ৰশ্নৰ প্ৰথম প্ৰশ্ন দিয়া আছে সূতা ঘৰত কটা নহয় দোকানৰ পৰা কিনি আনি ঘৰত বোৱা কাপোৰহে কটাহাৰ কোনে কাৰ আগত কৈছিল উত্তৰটো চোৱা উক্ত কথাহাৰ লেখকে অৰ্থাৎ পদ্মনাথ গোহাঁই বৰুৱা মহাত্মা গান্ধীৰ আগত গৈছিল এই কথাখিনি কোৱাৰ পিছত মহাত্মা গান্ধীৰ মনটো একেবাৰে বেজাৰ হৈ গৈছিল ত' তোমালোকে বৰ্ড কচিনবোৰত ভালকৈ পাই যাবা পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা তিনিখন গ্ৰন্থৰ নাম লিখা উত্তৰটোত চোৱা শ্ৰীকৃষ্ণ ভানুমঠি মৰ সৱৰণী অসম সাহিত্য সভাৰ প্ৰথম সভাপতিজনৰ নাম কি সভাখন কত কেতিয়া অনুষ্ঠিত হৈছিল অসম সাহিত্য ভাৰ অৰ্থাৎ পদ্মনাথ গোহাঁই বৰুৱা হ'ল সভোজনৰ নাম সভাখন শিৱসাগৰত ঊনৈছশ সত্তৰ চনত অনুষ্ঠিত হৈছিল পদ্মনাথ গোহাঁই বৰুৱা বৰুৱাই ৰচনা কৰা দুখন নাটকৰ নাম লিখা উত্তৰটো চোৱা জয়মতী গদাধৰ সাধনী লাচিত বৰফুকন এটা তোমালোকৰ চাৰিখন দিয়া আছে তাৰ ভিতৰত তোমালোকে দুটা মনত ৰাখিলেই হ'ব তাৰপিছত চোৱা পাঁচ নম্বৰ পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা প্ৰহন প্ৰশসন চিৰনীৰ নাটককেইখনৰ নাম লিখা উত্তৰটো হ'ব গাঁওবুঢ়া টেটন তামুলী ভূতনে ব্ৰম ছয় নম্বৰ পদ্মনাথ গোহাঁই বৰুৱাই সম্পাদনা কৰা তিনিখন আলোচনীৰ নাম লিখা উত্তৰটো হ'ব বিজুৰি আখাম বন্ধু বা আখাম বন্তি ঊষা সাত নম্বৰ চোৱা পক্ষী পখীকুটুৰিৰ গৰাকীজনৰ নাম কি তেওঁ জ্যোতিপ্ৰকা আগৰৱালাৰ সম্বন্ধত কোন আছিল উত্তৰটো হ'ব সৰবিলাস আগৰৱালা অৰ্থাৎ পকী কুঠুৰীৰ গৰাকীজনৰ নাম আছিল হৰবিলাস আগৰৱালা তেওঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ ককায়েক আছিল মহাত্মা গান্ধীয়ে ভাৰতৰ গৱৰ্ণৰ জেনেৰেলক কি বুলি সম্বোধন কৰি চিঠি লিখিছিল মহাত্মা গান্ধীয়ে ভাৰতৰ গৱৰ্ণৰ জেনেৰেলক ডেয়াৰ ছাৰ বুলি সম্বোধন কৰি তাৰপিছত চোৱা ইয়াৰ একচেঞ্চী য়ৰ একচেঞ্চি ঠাইৰ ককাই উকাই লৈ বা উকাকৈ অকলে ইয়ৰ বুলি চিঠি লিখিছিল ইয়ৰ একচেঞ্চলি বা একচেঞ্চিৰ ঠাইত উকাকৈ কি কৰিছিল ইয়ৰ বুলি চিঠি লিখিছিল তাৰপিছত চোৱা ন নম্বৰ অসমত মহাত্মা গান্ধীৰ পোন প্ৰথম পদাৰ পঞ্চিচক পাৰ্টিত উল্লেখ থকা দুগৰাকী স্বাধীনতা যোদ্ধাৰ নাম লিখা উত্তৰটো হ'ব মহাত্মা গান্ধী আৰু তৰুণৰাম ফুকন মহাত্মা গ মহ পদ্মনাথ গোহাঁই বৰুৱাক কোনে আৰু কিয় ৰায় চাহাব খিতাপেৰে বিক্ষ কৰিছিল উত্তৰত চোৱা পদ্মনাথ গোহাঁই বৰুৱাক ভাৰত চৰকাৰে তেওঁৰ কৰ্মৰাজিত সন্তুষ্ট হৈ ৰায় চাহাব খিতাবেৰে বশভৃত কৰিছিল এঘাৰ নম্বৰ প্ৰশ্ন চোৱা পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা উপন্যাস দুখনৰ নাম কি কি উত্তৰ চোৱা ভানুমতি আৰু লাহৰি বাৰ নম্বৰ চোৱা মহাত্মা গান্ধীয়ে ভাৰত ভ্ৰমণৰ উদ্দেশ্য ব্যাখ্যা কৰি কি দুটা জটিল বিষয়ত বিশদভাৱে বুজাই দি বক্তৃতা প্ৰদান কৰে খৰাচ আৰু উত্তৰচ খৰচ আৰু অসহযোগিতা এই দুটা জটিল বিষয়ত তাৰপিছত চ তেৰ নম্বৰ পদ্মনাথ গোহাঁই বৰুৱাই গান্ধীজীক আদৰিবৰ অৰ্থে কেনেকুৱা ধৰণৰ সাজ পৰিধান কৰিছিল উত্তৰ চ অসমীয়া পাঠৰ চুৰিয়া অসমীয়া পাঠৰ কুৰ্তা চলা পিন্ধি গাত আশী নম্বৰী সূতাৰ ঘৰত বোৱা চেলেং চটিয়ালৈ লৈছিল বা পিন্ধিছিল তাৰপিছত চৈধ্য নম্বৰ এই চাদৰৰ সূতা বিদেশী বিলাতী আশা কৰ আপোনাৰ চলা চুৰীয়াৰ দৰে চাদৰো অনিতিপলমে সম্পূৰ্ণ সদেশী হয় যেন কতাহাৰ কোনে কাৰ আগত কৈছিল কতাহাৰ পদ্মনা মহাত্মা গান্ধীয়ে পদ্মনাথ গোহাঁই বৰুৱাৰ আগত কৈছিল তো মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকৰ আহি গ'ল চাৰি নম্বৰ আৰু পাঁচ নম্বৰ প্ৰশ্ন আহি তো এনেই ভিডিঅ'টো অলপ দীঘল হৈ গৈছে ত' চাৰি নম্বৰ পাঁচ নম্বৰ প্ৰশ্ন আহি নেক্সট ভিডিঅ'ত আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে নিশ্চয় এটা লাইক দিবা কিমান নুবুজা থাকিলে কমেণ্ট কৰিবা আৰু চেনেলটোত নতুন হৈ থাকিলে ছাবস্ক্ৰাইব কৰি ৰাখিবা আজিলৈ এইখিনিয়ে ধন্যবাদ